হাল বলো বোলে ৰাতিৰ পৰা খাবা নুকুলে কাটিৰ পৰাই, তাৰ পৰাই ধৰিলোঁ লোহাৰ বেপাৰত। এতিয়া লোহাৰ বেপাৰত আহিলে বাইদেউহঁতে কয় কি ঐ বেপাৰী কি কি ল, তেতিয়া কওঁ আৰু ভাঙা চিঙা লোহা টিং প্লাষ্টিক গাড়ীৰ হাল নাঙালৰ ফাল নাই যদি যাই থাকাই ভাল, আছে যদি মতামত মাত দিবা ফটফট, ঠেলা ধুৰা দমকলৰ মুৰা চাইকেলৰ হেণ্ডেল প্লাষ্টিকৰ চেণ্ডেল চাইকেলৰ চাবি ভাঙা চিঙা বিচাৰিলিহে পাবি, নিবিচাৰিলি নাপা। চাইকেলো কেৰিয়া ভাঙা ফুটা চৰিয়া ভাঙা চিঙা কটাৰী চেল মৰা বেটেৰী চব লওঁ, চাইকেলৰ বেল ভাঙা চিঙা বেপাৰী গেল, আছে যদি মাত লগালে মাল হ'ব চেল, আৰু যদি দুই নম্বৰী দিয়া থানাত হ'ব জেল। ভাঙা চিঙা লোহা এই বতৰত তিৰিচলি কেনকৈ পোহা, দুপৰীয়া হ'লে যিডালহে গৰম, মালিকিনীও নকৰে মৰম, দেহা হৈ গৈছি নৰম, গৰমত ঠাণ্ডা চানা মাছৰ আঞ্জা, টকা পইচা দিব নল্লি মালিকিনী ল'ব দান্দা, মৰণৰ ভাষণা হৈছে, সেইমতে দাউৰি আছো না ৰদেৱতাহে মৰ।